এতিয়া মই এটা কথা একেলগতে উত্তৰ দিব বিচাৰিছোঁ। আচলতে মোক বাৰে বাৰে এটা প্ৰশ্ন সুধি থকা হৈছে, মই সেইটো একেলগে উত্তৰ দিছোঁ দেই। মোক কৈ আছে যে বিপিন দা আপোনাৰ লগত এটা কণমানি ঢুলীয়া আহে, আজি কিয় অহা নাই? হয় ৰাইজ, সেইটো মোৰ একমাত্ৰ কণমানি ল'ৰা তনয় চাউদাম, কণমানি ঢুলীয়া তনয় চাউদাম মোৰ একমাত্ৰ ল'ৰা। আচলতে সি এতিয়া চাওঁতে চাওঁতে অকণমান ডাঙৰ হৈছে, এইবাৰ ক্লাছ নাইনৰ পৰা সি টেন পালে। গতিকে যোৱা বছৰৰ পৰা তাক মই কোনো মঞ্চলৈ, সংগীতৰ মঞ্চলৈ অনা নাছিলোঁ, আৰু এতিয়াতো সি ক্লাছ টেন পালে। মৰাণ বাল্য বিকাশ বিদ্যালয়ত তাক আচলতে ভৰ্তি কৰি দিয়া হ'ল, সি কোনোপধ্যে আহিব নোৱাৰে, তাক প্ৰিন্সিপালে আহিব নিদিয়ে। গতিকে আপোনালোকে ভুল নবুজিব ৰাইজ, উদযাপন সমিতিক আচলতে ভুল নবুজিব। তাক আচলতে উদযাপন সমিতিয়ে মোক অনুৰোধ কৰিছিলে যে আপুনি আমাৰ পূজালৈ ল'ৰাটি লৈ আহিব, কিন্তু মই কোনোপধ্যে তাক আনিব নোৱাৰোঁ, প্ৰিন্সিপালে এৰি নিদিয়ে। তাৰবাবে আপোনালোকৰ ওচৰত মই ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ। কিন্তু এটা কথা মই আপোনালোকৰ আগত ক'ব বিচাৰিছোঁ, ইয়াত গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ সাংবাদিকসকল আছে, সকলো সাংবাদিকৰ কথা মই কোৱা নাই। কেইজনমান সাংবাদিকে কেইটামান টেলিভিশ্যন চেনেলত দেখালে, কেইখনমান পেপাৰত লিখিলে যে বিপিন চাওদাঙে ধন ঘটিবৰ কাৰণে ল'ৰাটো লৈ ফুৰে নেকি। আচলতে ৰাইজ, এই কথাটো একেবাৰে মিছা কথা। মই কোনো এখন মঞ্চৰ পৰা মোৰ ল'ৰাটোৰ কাৰণে পাঁচ পইচা এটাও লোৱা নাই মই। তেওঁলোকে এইটো মিছা বাতৰি প্ৰকাশ কৰিছে। হয়, মই কোনো মঞ্চত ল'ৰাটোৰ বিনিময়ত পাঁচ পইচা এটাও লোৱা নাই। তেওঁলোকে লিখিছিলে যে বিপিন চাওদাঙে ল'ৰাটোৰ দুটা বজালৈকে ঢোলটো কান্ধত দি থৈ দিয়ে, বহুত কষ্ট হয়, কিয় বিপিন চাওদাঙে এই কামটো কৰিব? কিন্তু ৰাইজ, এই কণমানি ল'ৰাটো মোৰ একমাত্ৰ ল'ৰা, কণমানি ল'ৰা, তাক মই দুখ দিব নিবিচাৰোঁ, কষ্ট দিব নিবিচাৰোঁ। সেই সাংবাদিককেইজনতকৈ মই অন্তত মোৰ ল'ৰাটোৰ কথা মই ভালদৰে জানো, সি কিমান কষ্ট পাইছে, কিমান কষ্ট নাই পোৱা। আচলতে মোৰ সেইটো লক্ষ্য উদ্দেশ্য নহয়, তাৰ এটা সুপ্ত প্ৰতিভা আছিলে, মই তাক বিকাশ কৰিবৰ কাৰণে তাক আগবঢ়াই দিছিলোঁ, মঞ্চত তুলি দিছিলোঁ, তাৰ পইচা বিনিময়ত নহয়। তাক যে কষ্ট দিব নালাগে সেইটো মই ভালদৰে উপলব্ধি কৰোঁ। ৰাইজ, আপোনালোকে জানে মই ঘৰৰ পৰা মোৰ মাৰ লগত ভিক্ষা কৰি কৰি মই ডাঙৰ হৈছোঁ। আপোনালোকে চাগে ইয়াত কোনো ভিক্ষা কৰি পোৱা নাই, মই কিন্তু সৰুৰে পৰা মাৰ লগত ভিক্ষা কৰি কৰি ডাঙৰ হৈছোঁ। গতিকে এটা কণমানি ল'ৰাই ভিক্ষা কৰিলে, কাম কৰিলে কিমান কষ্ট পায় মই সেই কথাটো ভালদৰে জানো। বা যেতিয়াৰ পৰা মই হালৰ মুঠিত ধৰিব পৰা হৈছোঁ, তেতিয়াৰ পৰা মই বিভিন্ন ঘৰে ঘৰে, বিভিন্নজনৰ ঘৰে ঘৰে হালোৱা থাকি মই ডাঙৰ হৈছোঁ। মই কেতিয়াও সোণৰ চামুচ লৈ জন্ম লোৱা মই ল'ৰা নহয়, মই একেবাৰে গাঁৱৰ ভিতৰৰ ল'ৰা, হালোৱা থাকি থাকি মই ডাঙৰ হৈছোঁ। গতিকে তাক কিমান কষ্ট দিব লাগে, কিমান কষ্ট দিলে সি কষ্ট পাব, সেই কথাটো মই ভালদৰে জানো। গতিকে ৰাইজ, আপোনালোকে ভুল নবুজিব, এইবাৰ কিন্তু আপোনালোকৰ পৰা মই আশীৰ্বাদ মাগিম। এইবাৰ সি ক্লাছ টেনত, তাক আশীৰ্বাদ দি দি আপোনালোকে অসমৰ আকাশত তুলি দিলে, ঢোলটো বজাবৰ কাৰণে আশীৰ্বাদ দি দি, এইবাৰ তাক আপোনালোকে পঢ়িবৰ কাৰণে অকণমান আশীৰ্বাদ দিব, তাৰ কাৰণে আপোনালোকৰ ওচৰত মই হাত জোৰ কৰিছোঁ। ধন্যবাদ ৰাইজ।